Hello everyone, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো এটা অমলেটৰ ৰেচিপি। কণীৰে বনোৱা অমলেটটো সকলোৱে খাইছে নহয় জানো? কণী নোহোৱাকৈ বনোৱা অমলেট বাৰু আপোনালোকে খাইছেনে? হয়, আজি মই আপোনালোকলৈ লৈ আহিছো কণী নোহোৱাকৈ বনোৱা অমলেটৰ ৰেচিপি। খাইছেনে বাৰু আপোনালোকে কেতিয়াবা? খাবলৈ কিন্তু বহুত টেষ্টি হয়। গতিকে ভিডিঅ'টো দীঘলীয়া নকৰি বনাবলৈ আৰম্ভ কৰোঁ। এগলেছ অমলেট বনাবৰ বাবে মই লৈছোঁ বেচন, ময়দা, বিলাহী, পিঁয়াজ আৰু কেঁচা জলকীয়া কাটি লৈছোঁ। অকণমান বেকিং পাউডাৰ লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ ল'ম আৰু গোটেইখিনি মিক্স কৰিবৰ বাবে পানী ল'ম। এয়া গোটেইখিনি সামগ্ৰী মই ইয়াতে একেলগে দি দিছোঁ। তাৰ পাছতে পানী দি মিশ্ৰণটো বনাই লৈছোঁ। ইয়াতে মই এতিয়া পিঁয়াজ, কেঁচা জলকীয়া আৰু বিলাহীখিনিও দি দিম। তাৰ পাছত ভালদৰে মিক্স কৰি ল'ম। কিন্তু এটা কথা মনত ৰাখিব লাগিব যে মিশ্ৰণটো একেবাৰে পনীয়া কৰিব লাগিব, তেতিয়াহে অমলেটটো খাবলৈও ভাল হ'ব আৰু দেখিবলৈও ভাল হ'ব। এয়া মোৰ ধুনীয়াকৈ ৰেডি হৈ গৈছে। এতিয়া মই অমলেট বনাব পৰা হৈ গৈছোঁ। এয়া মই গেছত পেনখন পাতি লৈছোঁ। ইয়াতে মই অকণমান মিঠাতেল দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে বাটাৰো দিব পাৰে। এতিয়া মই এইখিনি দি দিম। গেছটো একেবাৰে চিমত ৰাখিব লাগিব, তেতিয়াহে অমলেটটো দেখিবলৈও ধুনীয়া হ'ব আৰু খাবলৈও ভাল হ'ব। এয়া চাওক কিমান সুন্দৰ হৈছে, ধৰিবই নোৱাৰি নহয়নে যে কণী নোহোৱাকৈ বনোৱা অমলেট বুলি। গেছটো একদম চিমত ৰাখিব লাগিব দেই, চিমত ৰাখিলেহে অমলেটটো ধুনীয়া হ'ব। এনেদৰে আপোনালোকে হঠাতে কোনোবা আলহী ওলালে বোলে ঘৰত কণী নাই, তেনেহ'লে এনেদৰেও বনাই দিব পাৰে। আকৌ ল'ৰা ছোৱালীক স্কুললৈ টিফিন কৰিও পঠিয়াব পাৰে। ইয়াৰ মাজতে ৰোল বনাই অকণমান টমেটো চচ দি দিলে সিহঁতি খায়ো ভাল পাব আৰু এনেদৰে বনাই পঠিয়াব পাৰে। এনেদৰে মই ফ'ল্ড কৰি দিলোঁ। আপোনালোকে ইচ্ছা কৰিলে ৰাউণ্ডকৈও ৰাখিব পাৰে। মই এনেদৰে কিন্তু ফ'ল্ড কৰি দিলোঁ। এতিয়া মই গোটেইখিনি এনেদৰে বনাই যাম। এয়া মোৰ অমলেট ৰেডি হৈ গ'ল। এয়া চাওক কিমান সুন্দৰ হৈছে, ধৰিবই নোৱাৰি নহয়নে কণী নোহোৱাকৈ বনোৱা অমলেট বুলি। আপোনালোকেও ট্ৰাই কৰি চাবচোন আৰু কোনে কোনে ট্ৰাই কৰে কিন্তু মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আজি মোৰ এই ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ। মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এণ্ড তলত থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া আগলৈ মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। গতিকে আজিলৈ আহোঁ।